নমস্কাৰ বন্ধুসকল, আপোনালোকক মোৰ চেনেল এণ্টিক মোনা ৱৰ্ল্ডলৈ স্বাগতম জনালো। বন্ধুসকল, আজি যিহেতু ছট পূজা, আপোনালোক সকলোকে মোৰ তৰফৰ পৰা ছট পূজাৰ বহুত বহুত শুভকামনা জনাইছিলোঁ। বন্ধুসকল, এয়া দেখিছে চাকি জ্বলি আছে। একচুৱেলি আমি যিহেতু এইবাৰ মানে পূজাৰ চাকি জ্বলাব নাপায়, সেইকাৰণে ঘৰতে বোলো সেৱা কৰি, কাৰণ ঘৰতে আমি সেৱা কৰিব পাৰোঁৱেই, কাৰণ সেইকাৰণে ঘৰতে সেৱা কৰি চাকি ভাগ জ্বলালোঁ। জ্বলাই এতিয়া মই আৰু মা যাম ছট পূজা চাবলৈ। চ' আপোনালোককো মই তাৰ ভিউ দেখুৱাম। আমি ছট পূজা একচুৱেলি গুৱাহাটী শুক্লেশ্বৰলৈ যাম। চ' আমি শুক্লেশ্বৰ ঘাটলৈ গৈ পেলাই মই আপোনালোকক দেখুৱাম তাত ছট পূজা কেনেকুৱা চলিছে। চ' এয়া আমি ঘৰৰ পৰা ওলাব ধৰিছোঁ আৰু ঘৰতে বোলো চাকি বন্তি আগত জ্বলাই দিওঁ। মনটো ভাল লাগে, কাৰণ প্ৰতি বছৰে যিহেতু যাওঁ আৰু এইবছৰ যিহেতু আমি মানে মন্দিৰত জ্বলাব নাপায়, দেউতাৰ বছৰীকি নোযোৱালৈকে, সেইকাৰণে ভাবিলোঁ যে ঘৰতে অকণমান পানী ঢালি ভগৱানক সেৱা কৰিলোঁ আৰু এতিয়া আমি তালৈ গৈ আছোঁ শুক্লেশ্বৰ ঘাটলৈ। চ' আহক, আৰু আপোনালোক সকলোকে মোৰ তৰফৰ পৰা আকৌ এবাৰ ছট পূজাৰ বহুত বহুত শুভকামনা থাকিলে নাছিলোঁ। অ'কে ফ্ৰেণ্ডছ, আহক। চ' আপোনালোকে দেখিবলৈ পাইছে এয়া আমি শুক্লেশ্বৰ দেৱালয়ত আহি পালোঁ। আজি যিহেতু ৰবিবাৰ, 19 তাৰিখ, আজি ছট পূজা। চ' আজি মই আহিছোঁ মাৰ লগত এয়া শুক্লেশ্বৰ ধামলৈ আৰু এয়া আমি ভিতৰলৈ আহিছোঁ। দেখিছে মানুহ আছে, যদিও সকলোবোৰ মানুহ পিছফালে যি ঘাট আছে শুক্লেশ্বৰৰ সেই ঘাটলৈ গৈছে। আৰু ইয়াতে আহিলে সঁচাকৈ মনটো বিৰাট শান্ত লাগে আৰু এনেও যিহেতু মন্দিৰলৈ গ'লে মনটো বিৰাট ভাল লাগে। মনৰ যি মানে দুশ্চিন্তা বা কেতিয়াবা আমাৰ নিগেটিভ থিংকিং আহে, কিবা আহে, সেই সকলোবিলাক দূৰ কৰিবলৈ সঁচাকৈ মই মন্দিৰত আহিলে বিৰাট ভাল পাওঁ আৰু আপোনালোকেও নিশ্চয় ভাল পায়। আৰু ওপৰতো মানুহবিলাক গৈছে, চাকি বন্তি জ্বলাইছে আৰু এয়া মোক দেখিছে। এয়া মই মাৰ লগত গৈ আছোঁ। পিছফালে যি শুক্লেশ্বৰ ঘাটত পূজা চলি আছে, যিহেতু এতিয়া দুপৰীয়া সময়ত সকলোবিলাক ভক্তগণ আহিছে, বিভিন্ন ঘাটত মানে সকলো ভক্তগণৰে ভিৰ। এয়া আমি শুক্লেশ্বৰ ঘাট দেখুৱাম আপোনালোকক। চাওক, এয়া শুক্লেশ্বৰ দেৱালয় য'ত মানুহে ইয়াতে আপোনাৰ যি পিছফালে ঘাটত আহিছে আৰু ইয়াৰ চাৰিওফালে দেখিব পাব কিমান ভিৰ, এক মানে বিশাল জনগণ। আৰু পানীও শুকাইছে, আচলতে পানী ইমান বেছি আছিলে, পূৰা একদম চিৰিটো একদম ঢাক খাই আছিলে, কিন্তু এতিয়া দেখিবলৈ পাইছোঁ পানী একদম শুকাইছে। দেখিছেনে এয়া আপোনালোকে, এয়া একদম পূৰা পানী শুকাইছে, মানুহ একেবাৰে তললৈকে যাব পাৰিছে আৰু বিৰাট ধুনীয়া লাগিছে। আৰু চাৰিওফালে ইমান মানুহে মানুহ আৰু যে সকলোৱে যে এনেকৈ তললৈ গৈ যে পূজা ভাগ পাতিব পাৰিছে সেয়াই ভাল লাগিছে, কাৰণ নহ'লে পানী হৈ থাকিলে মানুহৰ যে কিমান অসুবিধা হয় এয়া দেখিছে। ইয়াৰ সেইটো ছাইডত ফেঞ্চি ঘাট। চ' এই ঘাটত সকলোবিলাক ভক্তগণ আহি পাইছে, কাৰণ এতিয়া যিহেতু দুপৰীয়া সময়ত সকলোবোৰ আহিব আৰু সূৰ্য দেৱতা যিহেতু বিশেষভাৱে উপাসনা কৰা হয় এই ছট পূজাত, এই ছট পূজা ভাগ মানুহে কয় যে মানুহৰ যি মনৰ কামনা থাকে, আপোনালোকে যি মনেদি বিচাৰে বা যি মনৰ কামনাত দি আপুনি এই পূজা ভাগ আগবঢ়াই থয়, আপোনালোকৰ সকলোৰে মনোকামনা ছটমাই পূৰা কৰে। আৰু এই ক্ষেত্ৰত মই মোৰ মানে চিনাকি, মোৰ লগৰ আৰু এনেকুৱা মানে মানুহ দেখিছোঁ যিসকলে নিজে নিজৰ মনৰ কামনাৰ বাবে পূজা ভাগ আগবঢ়াই থৈছিলে আৰু তেওঁলোকৰ মনৰ কামনা পূৰণো হৈছে। সেইকাৰণে ময়ো একচুৱেলি মানে সৰুৰে পৰা মানে বিৰাটে ভাল পাওঁ, মনৰ কামনা পূৰণ বুলি নহয় এনেও বহুত ভাল পাওঁ, কাৰণ মানে পূজা বুলি ক'লেতো বিৰাট ভালেই লাগে, কিন্তু চবতকৈ মানে ভাল লাগে মোৰ এই ছট পূজা। সৰুৰে পৰা মানে আমাৰ ওচৰতো মানে এনেকুৱা বিহাৰী মানুহ, মানে তেওঁলোকৰ যিহেতু এইটো মেইন পৰ্ব, যেনেকৈ আমাৰ বিহু তেনেকৈ তেওঁলোকৰ এইটো মেইন পৰ্ব হয় ন। চ' মই এনেকৈ মানে সৰুৰে পৰা এটা এনেকৈ ঘাটলৈ আহোঁ, আকৌ ৰাতি আকৌ আহিবলৈ হয়, ৰাতি 2-3 উঠি মানে গা পা ধুই ধুনীয়াকৈ অহা হয়। চ' সঁচাকৈ বিৰাট ভাল লাগে আৰু সেই সৰুৰ পৰা যি পৰম্পৰাটো দেখি আহিছোঁ, ওচৰতে যিহেতু তেওঁলোকে তেনেকৈ কৰা দেখি আহিছোঁ, এনেকৈ ঘাটলৈ আহোঁ, চাকি বন্তি লগাওঁ, সেইকাৰণে সঁচাকৈ প্ৰতি বছৰে মই আহোঁ। ভগৱানৰ কৃপাত একো অসুবিধা নাথাকিলে মই আহোঁৱেই ইয়াতে। এইবাৰো আহিছোঁ শুক্লেশ্বৰ ঘাটলৈ, আগতেও যোৱা বছৰ একচুৱেলি মোৰ দেউতাৰ যিহেতু হস্পিটেলত থকাৰ বাবে মই আমিনগাঁৱৰ যি ঘাট আছিলে তালৈ গৈছিলোঁ আৰু তাতে অকণমান চাকি বন্তি লগাই পূজা ভাগো কৰিছিলোঁ। সঁচাকৈ বিৰাট ভাল লাগে আৰু সঁচাকৈ ভগৱানৰ ওচৰত গ'লে ভগৱানে সঁচা মনেৰে এইটো বিচাৰিলে সকলোৰে মনোকামনা পূৰণ কৰে। আপোনালোকৰ যদি তেনেকুৱা কিবা মনোকামনা থাকে, আপোনালোকেও এই ছটমাৰ ওচৰত আগবঢ়াই থ'লে আপোনালোকৰো মনোকামনা ছটমাই নিশ্চয় পূৰা কৰিব। আৰু এয়া দেখিছে, এয়া মই তলতে ৰৈছোঁ, তলতে ৰৈ সকলোকে দেখুৱাইছোঁ। এয়া মই মোৰ মাৰ লগত আহিছোঁ, ফটো একপি উঠিলোঁ আৰু
তাৰপিছত এয়া দেখিছে অকণমান ফটো চেশ্যনো চলিল, যিহেতু সকলোৱে পূজা ভাগ কৰি আছে, চাই আছোঁ। আৰু এই যে বেলি ডুবা পৰ্বতটো যে সঁচাকৈ কি এক মনোমোহা, কি এক মনোমোহা দৃশ্য, সঁচাকৈ খুব ভাল লগা এক দৃশ্য। এই বেলিটো এই আবেলি টাইমত, আবেলি পৰত যদি এনেকুৱাকৈ শুক্লেশ্বৰলৈ আহি পেলাই আপোনালোকে যে চিৰিকেইটা থাকে তাত বহিলেও মানে ইমান এটা ভাল লাগে, ইমান এটা ধুনীয়া এনভাইৰমেণ্ট। আৰু এতিয়া যিহেতু পূজা চলি আছে তাতে মানে দুগুণ মানে আৰু তাতে ধুনীয়াকৈ উজ্জ্বল হৈ উঠিছে। এয়া দেখিছে সকলো মানুহে এতিয়া যেতিয়া বেলি ডুবাৰ পিছত সকলোৱে ঘৰে ঘৰা ঘৰা ঘৰি আহিব, আৰু ৰাতি যিহেতু তেওঁলোকে ধৰি লওক 2-3টাতে উঠি তেওঁলোকে যায় গা পা ধুই আকৌ ছেইম যেনেকৈ এতিয়া পূজা ভাগ কৰিছে সেই ৰাতিপুৱাও পূজা ভাগ কৰে যেতিয়ালৈকে সূৰ্য নোলায়। যেতিয়া সূৰ্য উদয় সেই উদয় হয় সেই সূৰ্য উদয় হোৱাটো ৰাতিপুৱা ভাগত পূজা কৰে। চ' মেইন হ'ল সূৰ্য দেৱতাৰ যি অস্ত যোৱা আৰু উদয় হোৱাৰ টাইমখিনিত এই পূজা ভাগ কৰা হয়। আৰু এই পূজা ভাগত যিহেতু তিনিদিনে, যিহেতু তিনিদিন মানে মানুহে অনাহাৰ অনাহাৰ মানে প্ৰথম দিনা লকী ভাত বুলি কয় যিহেতু লাও ভাত খায়, ছেকেণ্ড দিনা হয় আপোনালোকৰ এইটো ৰাতি আপোনাৰ পূজা ভাগ দিয়ে, তেওঁলোকে ব্ৰত কৰে আৰু ৰাতি তেওঁলোকে পূজা কৰি থকাৰ সময় পূজা কৰে। পূজা কৰাৰ পিছত আপোনাৰ লুচি লগত আপোনাৰ কল থাকে আৰু লগত পায়সো থাকে, তেনেকৈ তেওঁলোকে ভগৱানক ভোগ দিয়ে আৰু নিজেও খায়। আৰু থাৰ্ড দিনা যিটো আজিৰ দিন হয় সেই আজিৰ দিনটোত সকলোৱে এনেকৈ দুপৰীয়া সময়ত সকলো ভক্তগণে যি তেওঁলোকে ব্ৰতত থাকে আৰু তেওঁলোকে এই ব্ৰত ভাগ কৰি থাকি তেওঁলোকে এনেকৈ ঘাটলৈ আহে, আহি তেওঁলোকৰ নিজৰ পূজা ভাগ কৰে, তেওঁলোকৰ যি মনৰ কামনা থাকে, যি তেওঁলোকৰ নিয়ম নীতি থাকে সেই নিয়ম নীতিৰ মাজেৰে তেওঁলোকে পূজা ভাগ কৰে। আৰু ৰাতিও তেনেকৈ আহে, তেওঁলোকে যেতিয়া ৰাতিপুৱা যেতিয়া সূৰ্য উদয় হয় সেই সূৰ্য উদয় হোৱাৰ সময়ত তেওঁলোকে ভগৱানক সূৰ্য দেৱতাক অৰ্ঘ দিয়ে আৰু পূজা অৰ্চনা কৰে, চাকি বন্তি লগায়। এয়া দেখিবলৈ পাইছে এয়া যে চাকি হয় এয়া একচুৱেলি আমি যিহেতু এইবাৰ চাকি বন্তি লগাবলৈ নোৱাৰোঁ, এয়া আমাৰ চিনাকি দাদা হয় তেওঁ এইবছৰ মানে তেওঁকেই ক'লোঁ যে আপুনিয়ে আহি পেলাই এই আমাৰ ঘৰখনৰ কাৰণে চাকি বন্তি গছ জ্বলাব, যাতে ভগৱানক মনৰ পৰা প্ৰাৰ্থনা কৰোঁ তেওঁ যেন সকলোকে ভালে ৰাখক, সকলোৰে মনোকামনা পূৰণ কৰক, লগতে সকলোকে যেন নিৰোগী কৰি ৰাখক। কাৰণ বেমাৰ আজাৰে ভৰা জীৱনটো সঁচাকৈ খুব কষ্টকৰ হয়, যোৱা বছৰটো মানে তেনেকুৱাকেই গ'ল। সেইকাৰণে ভগৱানৰ ওচৰত এই আশীষ বিচাৰিয়ে সেৱাভাগ জনাইছোঁ, এই ঘাটলৈ আহি যি মনৰ পৰা সেৱাভাগ জনাইছোঁ। লগতে দাদাই যিহেতু আমাৰ ঘৰখনৰ নামত এই চাকি কেইগছি জ্বলাইছে, সঁচাকৈ খুব ভাল লাগিছে আৰু সঁচাকৈ খুব ভাল লাগে। আপোনালোকেও নিশ্চয় এতিয়া মই যিহেতু দিনৰ ভাগৰখিনি দিলোঁ আৰু ৰাতিপুৱা নিশ্চয় যাম, গ'লে ৰাতিপুৱাৰ ভাগো দেখাম। ৰাতিপুৱা চাগে শুক্লেশ্বৰ ঘাটত যোৱা নহয়, আমাৰ ওচৰতে যিহেতু হয় তাতে গৈ মই দেখুৱাম। সঁচাকৈ খুব ভাল লগা দৃশ্য, সকলোৱে এতিয়া মানে ঘৰা ঘৰি গৈছে চাকি বন্তি লগাই, তেওঁলোকে এইবোৰ কলপুলি পুতিছে যে এইবোৰ তেওঁলোকৰ মানে এক এক চিহ্ন, তেওঁলোকে তাতেই মানে আহি যে পূজা ভাগ কৰিব আকৌ ৰাতি আহি। সঁচাকৈ খুব ধুনীয়া লাগে এই যে ছট পূজা, ছট পূজাৰ গানসমূহে একদম অন্তৰ চুই যায়, খুব ভাল লাগে। মানে সকলোৰে এটা নিজৰ নিজৰ ফেভৰেট ফেষ্টিভেল থাকে, মোৰ সকলোতকৈ ভাল লাগে এই ফেষ্টিভেলটো, ছট পূজাৰ ফেষ্টিভেলটো, যাৰ মানে প্ৰতিটো গানৰ স্পৰ্শ অন্তৰত হয়, যাতে যেন সকলোখিনি যেন মায়ে যেন ভাল কৰি দিব, সকলো যেন একদম দুখ অশান্তি কষ্ট সকলো যেন দূৰ কৰি দিব, তাকে মানে মনটোত মানে ভাল লাগি যায়। চ' বন্ধুসকল, আপোনালোককো মই শ্বেয়াৰ কৰিলোঁ যে মই শুক্লেশ্বৰ ঘাটলৈ গ'লোঁ। বহুত দিনৰ পৰা ভিডিঅ' বনোৱা হোৱা নাই, একচুৱেলি অকণমান কিবা কিবি অসুবিধাও হৈ আছিলে, কিন্তু এতিয়াৰ পৰা ভাবিছোঁ মাজে মাজে মই ভিডিঅ' দিয়া কৰিম। আৰু আপোনালোকৰো যেন আশা কৰোঁ ভালে আছে সকলোৱে ভগৱানৰ কৃপাত, আৰু ছটমাই যেন আপোনালোকৰ ঘৰখনৰো সকলোকে ভালে ৰাখে, সকলোৰে যেন ভাল হয়, বাছ তাকে বিচাৰোঁ। এয়া দেখিছে আমাৰ যিহেতু চাকি গছ এই গধূলি সময়ত জ্বলাই আছে দাদাই, আৰু এই চাকি গছেৰে মই মোৰ ঘৰখনৰ লগতে সমগ্ৰ অসমবাসীকে সকলো মানুহৰে বাবে এটাই আশীৰ্বাদ বিচাৰোঁ, যাতে ভগৱানে সকলোকে সৎ চিন্তা দি আগবঢ়াই নিয়ক, সকলোৰে যেন মানে বিচাৰ কৰিব পৰা সৎ এটা ভাৱ হওক আৰু সকলোৰে যেন ভাল চিন্তা কৰক। কাৰণ আমি যেতিয়া বেলেগৰ বাবে ভাল চিন্তা কৰিম তেতিয়াহে ভগৱানে আমাৰ ফালে মূৰ দাঙি চাব। সেইকাৰণে আমি সদায় বেলেগৰ কাৰণে পজিটিভ থিংকিং কৰিব লাগে, তেতিয়া আমাৰ নিজৰ এনভাইৰনমেণ্টটোও ভাল থাকে আৰু আমাৰ নিজৰো
সকলোখিনি মানে ভাল হৈ থাকে। কাৰণ কোনোবাই যদি কেতিয়াবা বেয়া বিচাৰে, বেয়া ভাবে, সেইটো কথাত কেতিয়াও গুৰুত্ব নিদিব। কাৰণ আপুনি যেতিয়া ভগৱানক মানে, আপুনি এজন প্ৰকৃত ভক্ত হিচাপত কেতিয়াও কাৰো বেয়া ভাবিবই নোৱাৰে। সেইকাৰণে আনে বেয়া ভাবিলেও কেতিয়াও তেওঁলোকৰ কথাত কাণ নিদিব, যাতে তেওঁলোকে কোনে কি কয় ক'বলৈ দিয়ক। নিজৰ যেতিয়া লক্ষ্য আপোনালোকৰ চকুৰ আগত থাকিব, সেই লক্ষ্যটোৰ ওপৰতহে গুৰুত্ব দিব আৰু বাছ নিজৰ ওপৰত বিশ্বাস ৰাখিব যে নিজে যদি ঠিকত আছোঁ, বাকী কোনো কি কৰিলেও একো নাই। এয়া চাকিগুচি দেখিছে, জ্বলাইছে সকলোকে। আকৌ এবাৰ মোৰ তৰফৰ পৰা ছট পূজাৰ বহুত বহুত শুভকামনা জাচিলোঁ। এয়া দেখিছে আমি এতিয়া উভতিছোঁ ঘৰমুৱা হৈ। ছ' বন্ধুসকল, সকলোলে ধন্যবাদ। আকৌ